किदरे चलिसे राज्य स्वास्थ्य विभाग सरकारी चिकित्सालय चिकित्सा सेवार माचुल बृद्धि पाले एशर पर तीनश शतांश बृद्धि पाले चिकित्सा सेवार माचुल किन्तु कि रूप आसे राज्य सरकारी चिकित्सालय प्रथम खबर चर्चा एटर पुनपति सम्प्रसारते एकांश भुक्तभोगी रोगीर बहु शिहरणकारी बर्णना নিজৰ ক্ষেত্ৰতে হৈছিলে আপোনালোকে মই ইয়াত হৈছিলে তিনি জেগাত স্টন বুলি কৈছিলে বাহিৰত গ'লো এজেগাত মাত্ৰ স্টন আছে ইয়াত আপোনালোকে বেমাৰটোৱে ধৰা পেলাব নোৱাৰে আপোনালোকৰ ইয়াত মেচিন ইমানেই মানে আপোনালোকৰ বেয়া মেচিন ইয়াত মানুহৰ আপোনালোকে সঠিক বেমাৰটো ধৰাই সঠিক ট্ৰিটমেণ্ট দিব নোৱাৰে ৰং ট্ৰিটমেণ্ট হৈ থাকে তাৰ উপৰিও আপোনালোকে মোৰ প্ৰশ্নকৰ ইয়াততো মোৰ তিনি জেগাত আছে ঢেৰ আছে বুলি কৈছিলে এম আৰ আই কৰাৰ পিছতো ইয়াত তিনি জেগাতে বুলি ক'লে তাৰপৰা মই হায়দৰাবাদলৈ গ'লোঁ হায়দৰাবাদত গ'লোঁ তাত ক'লে অকল এটাই আছে স্টন 5 mm স্টন এটা আছে চিকিৎসা মহাবিদ্যালয়ৰ কথাই ক'বনে মডেল হস্পিটেলৰ কথাই ক'ব তথৈবশ অৱস্থা ৰাজ্যৰ একাংশ জিলা চিকিৎসালয়ৰো চৰ্চা এইট অনুষ্ঠানৰ মাজতেই পোনপটীয়া সম্প্ৰচাৰ ক্ষোভ উজাৰিলে বহুজনে এই 13খন মেডিকেল কলেজত আছে কি গুৱাহাটী মেডিকেল কলেজ হস্পিটেল ডিব্ৰুগড় মেডিকেল কলেজ হস্পিটেল আৰু শিলচৰ মেডিকেল কলেজ হস্পিটেলৰ বাহিৰে বাকীখন মেডিকেল কলেজত কি কৰে নৰ্মেল চিজাৰিন কৰে এপেণ্ডিক্সৰ পৰীক্ষা অপাৰেশ্যন কৰে হাৰ্নিয়াৰ অপাৰেশ্যন কৰে বাকীবিলাক সব গুৱাহাটী মেডিকেল কলেজ হস্পিটেললৈ পঠিয়ায় বা ডিব্ৰুগড়লৈ পঠিয়ায় বা শিলচৰলৈ পঠিয়ায় অসম চৰকাৰে স্বাস্থ্যকেন্দ্ৰৰ আচলতে আজি যদি যোৰহাট মেডিকেল কলেজৰ কথাই হওক ইয়াত আচলতে কিবা এটা যদি টেষ্ট কৰিবলৈ হয় টেষ্ট কৰিলে আচলতে এদিনৰ ৰিপৰ্ট পোৱাটো সম্ভৱেই নহয় কিয়নো মেচিনসমূহ বেয়া হৈ থাকে তাৰ উপৰঞ্চি আচলতে তেওঁলোকে ইনফ্ৰাষ্ট্ৰাকচাৰটো আন্তঃগাঁথনিটো সঠিক নকৰাকৈ এনেদৰে মূল্য বৃদ্ধি কৰি ৰাইজৰ মূৰত ৰাম টাঙোন দিয়া কাৰ্যটো আচলতে কেতিয়াও গ্ৰহণযোগ্য নহয় আমি চৰকাৰখনক সুধিব বিচাৰিছোঁ যে আপোনালোকে কৰ কাটলৰ পইচাবোৰ কৰে কি আল্ট্ৰাচাউণ্ড কক্ষত পানী পৰে আপোনাৰ লেবাৰ কক্ষত পানী পৰে আপোনাৰ যি ইয়াত জেনেৰেটৰ আছে প্ৰায় বহুত কেইমাহ ধৰি ইয়াত বিকল হৈ আছে ৰাতি যদি ইয়াত ৰোগী থাকিবলগীয়া হয় তেতিয়া মমবাতিৰ পোহৰত থাকিবলগীয়া হয় আপোনাৰ যিসমূহ আপোনাৰ আল্ট্ৰাচাউণ্ড আছে আল্ট্ৰাচাউণ্ড চলাবলৈ এজন অপাৰেটৰ নাই কথা আৰু কামৰ যে মিল নাই এই কথাটো স্পষ্টভাৱে আমি গম পোৱা গৈছে আৰু এতিয়া শেহতীয়াভাৱে ৰোগীৰ পৰা যি মাচুল বৃদ্ধিৰ সিদ্ধান্ত লৈছে এইটো একেবাৰে হঠকাৰী সিদ্ধান্ত চিকিৎসা সেৱাৰ মাচুল বৃদ্ধিয়ে কোঙা কৰি তুলিছে সৰ্বসাধাৰণক এসাঁজ খাই এসাঁজ লগুণে থাকিবলৈ শিকা সাধাৰণজনৰ বাবে এতিয়া চৰকাৰী চিকিৎসালয় হৈ পৰিছে ব্যয়বহুল গাঁঠিৰ ধন ভাঙি চিকিৎসালয়লৈ অহাৰ পাছতো উন্নত চিকিৎসাৰ পৰা বঞ্চিত হ'বলগীয়া হয় বহুজন নমুনা পৰীক্ষাৰ বাবে অপেক্ষা কৰিবলগীয়া হয় দিনৰ পাছত দিন 21জন চিকিৎসক আছে বুলি কাগজে কলমে আমি দেখিবলৈ পাওঁ কিন্তু ইয়াতে 16জন চিকিৎসক ইতিমধ্যে নাই আৰু ৰেডিঅ'লজিষ্টৰ কথা কৈছে বা আল্ট্ৰাচাউণ্ডৰ কথা কৈছে বিভিন্ন কথা যেতিয়া ৰোগীসকল আহে এই চিকিৎসালয়খনত কোনো ধৰণৰ আপোনাৰ শুশ্ৰূষা নাপায় কোনো চিকিৎসা নাপায় এইখনেই হৈছে মাজুলী চিকিৎসালয় হয় যোৰহাট মেডিকেল কলেজৰ বৰ্তমান আন্তঃগাঁথনি অৱস্থা অতি শোচনীয় ইয়াত যদি আপুনি এম আৰ আই কৰিবলৈ যায় তেওঁলোকে এম আৰ আই কৰিবলৈ বাহিৰলৈ ৰেফাৰ কৰে এম আৰ আই মেচিনটো তেওঁলোকে বেয়া হৈ থাকে বুলি কয় এক্সৰে মেচিনৰ তেওঁলোকৰ অভাৱ তেওঁলোকৰ চিটি স্কেনৰ অভাৱ তেওঁলোকে সদায় ব্যক্তিগত প্ৰতিষ্ঠানলৈ তেওঁলোকে ঠেলা মাৰি পঠিয়াই যদি ইয়ালৈ কোনোবা ভুক্তভোগী আহে কোনোবা ৰোগীক লৈ আহে তেতিয়া তেওঁলোকে একেদিনাই কোনো ধৰণৰ ৰিপৰ্ট তেওঁলোকে এইখন মৰাণ নগৰৰ মাজমজিয়াত থকা মৰাণ ৰাজ্যিক চিকিৎসালয় দিনৰ 2 বজাতে বন্ধ হয় চিকিৎসা সেৱা জৰুৰীকালীন চিকিৎসা সেৱাৰ পৰা বঞ্চিত হৈ চিকিৎসা অবিহনে ঘূৰি যাবলগীয়া হয় দূৰণিবতীয়া ৰোগী জনপ্ৰতিনিধিৰ ভূমিকাক লৈ সৰব দল সংগঠন পৰা নাৰ্ছৰ পৰা যিবিলাক বস্তু থাকিব লাগিছিলে পৰ্যাপ্ত পৰিমাণত বৰ্তমান নাই আপোনালোকৰ ভিডিঅ' ফুটেজত প্ৰকাশ পাব দিনৰ 2 বজাত তলা বন্ধ আছে আৰু ইয়াত যিকোনো ঘটনা সংঘটিত হয় বহুত দুৰ্ঘটনা সংঘটিত হয় 200-300 ৰাইজ ইয়াৰ ওচৰৰ যিবিলাক আছে গম পাইছে এতিয়া ডাঙৰ ডাঙৰ বানপানী হ'ল সেই ৰাইজসকল ইয়াত চিকিৎসা কৰিবলৈ আহে ডক্টৰ আমাৰ নাই আমি নিজে পৰিলক্ষিত কৰিছোঁ যে ইয়াত যেতিয়া অকস্মাত কিবা ঘটনা এটা ঘটে বা পেচেণ্টজন লৈ আহে আহি ইয়াত যেতিয়া ডক্টৰ নাপায় 2 বজাৰ পিছত ইয়াত স্থানীয় যিসকল থাকে চকীদাৰ হওক বা চোৱা চিতা কৰা যিমানে তেখেতলোকৰ লগত কাজিয়া পৰ্যন্ত হোৱা সম্ভাৱ্যতা হয় আৰু ভগৱানে নকওক আগন্তুক দিনত সেইটো কিন্তু বৰ বেয়া পৰ্যায়লৈ যাব পাৰে এয়া মাথো উদাহৰণহে কিমান কম কিমান দেখুৱাম এনেদৰে চলিছে ৰাজ্যৰ একাংশ চৰকাৰী চিকিৎসালয় এতিয়া সকলোৰে মনত এটাই প্ৰশ্ন
চৰকাৰী চিকিৎসালয় ব্যয়বহুল হল সঁচা, পিছে কেতিয়া উন্নত মানদণ্ডৰ আৰু সুচল হ'ব চৰকাৰী চিকিৎসা ব্যৱস্থা? বাদ কৰিবাই আহিও যদি বিনা চিকিৎসাৰে উভতিবলগীয়া হয় ৰোগী, তেন্তে এই ব্যয়বহুল ব্যৱস্থা কাৰ বাবে? উত্তৰ আছেনে? ব্যুৰো ৰিপৰ্ট, প্ৰথম খবৰ।